কথাটো কি আছিলে? চৰকাৰ পৰিৱৰ্তন হৈ গল, মিনাৰী পৰিৱৰ্তন হ'ল। প্ৰিয় বান্ধৱী প্ৰাৰ্থনা বিয়া কোনো কাজি আপোনালোকক লৈ যাওঁ বিয়ালৈ। এইজন মানুহৰ কাৰণে আমাৰ আজি ইমান লেট হৈছে, তথাপিও আমি বিয়া বুলি খুব ধুনীয়া বুকে লৈছোঁ। বুকেটো এনেধৰণৰ অৱশেষত আমাৰ বুকেটো আহি ৰেডি হৈছে, বহুত সুন্দৰকৈ সজাই দিছে দেই। ইয়াৰ পিছত আৰু এটা দেখা পাম বাৰু কি কি লৈছোঁ আমি। ইয়াৰ পিছত আমি পুৰণা কিছু বন্ধুত্ব স্মৃতি হিচাপে এটা কলা ফ্ৰেমত এনেদৰে মস্তি হৈছে। ঠিক আছে, বিয়াত সোমাই আমি দেখিলোঁ যে অলৰেডি যথেষ্ট মানুহ কমিয়ে গৈছে আৰু বৰ্তমান চলি আছে ফটোশ্বুট, আৰু ফটো কইনাত ব্যস্ত ফটোশ্বুটত। ইয়াৰ পিছত আমি খন্তেক সময় অপেক্ষা কৰিলোঁ। ইয়াৰ পিছত আমাৰ ওচৰলৈ আহিলে কইনা, আৰু কইনাই কি ক'লে শুনকচোন। প্ৰথম কথা হ'ল, বেয়া নাপাবি, গালি নাপাৰিবি, গালি নাপাৰিবি। বেয়া নাপাব, সেই অকণমান নাপাব আজিৰ দিনটোৰ কাৰণে। আবেগে কিয় হ'ল? ভাল লাগিলে ন? বাৰু, এয়া আছিলে আমাৰ ক্ষুদ্ৰতম উপহাৰ দেই। আমি বৰ বেছি একো কৰিব পৰা নাই, কিন্তু ভাবিছোঁ এনেকুৱা এটা দিলে কি হ'ব, আমাৰ মেমৰি হিচাপে থাকি যাব। গতিকে থেংক ইউ, পুৰণা হিচাপে থাকি যাব নহয় জানো, এনেকৈ সদায় মনত থাকিলেই হ'ল আৰু। লাগিছেনে নতুন জীৱন এটা আৰম্ভ কৰিবলৈ লৈছে, গতিকে আমি অকণমান আশীৰ্বাদ দিছোঁ এজ এ ভাল ফ্ৰেণ্ড হিচাপে, আৰু বেয়া নাপাব বহুতখিনি। মানে কি হয়, বহুত কমপ্লেইন আছে নহয় জানো। বাৰু, শুভকামনা জনালোঁ। থেংক ইউ। আহিব পাটনা বিয়া হৈ গল। এতিয়া পদিব পাত পদিব কেতিয়া অন কেমেৰা ক'ব লাগিব, এইটো ৰাইজৰ ডিমাণ্ড। 2023 এইটো আমাৰ ভাল খবৰ, এইটো ৰাজহুৱা হৈ গ'ল, দিগন্ত হৈ গ'ল। গতিকে আগষ্ট আগষ্ট 2023 চনত আমি বিয়াখন খাবলৈ পাম, গতিকে এইটো এটা খুব ভাল কথা, পজিটিভ। এইফালে আমাৰ কইনা বিজি ফটোশ্বুটত, খুব সুন্দৰ হৈছে, খুব সুন্দৰ। আগষ্টত আমি কি খাব পাৰিম, মটন নে চিকেন? মটন, ৰাইজৰ বিপুল দাবী, মটন আৰু হাঁহ খাম বিয়াত ন? বিয়াত
গতিকে প্ৰাৰ্থনা বিয়াত আমি মাটন খাইছোঁ বাৰু, প্ৰদীপৰ বিয়াত কি হা আৰু আৰু স্পেচিয়েল কিবা থাকিব নেকি দি অন কেমেৰা নোপোৱা ন অ'কে নেকি আমি কিয় নাপাওঁ শুন না ছোৱালী নাহিম বুলি কৈছে নে এনে কি প্ৰাৰ্থনা বিয়া হৈ গ'ল প্ৰসন্ন বিয়া হৈ গ'ল প্ৰদীপ বিয়া 23 আগষ্টত তোমাৰ পবিত্ৰ বিয়া কেতিয়া নিৰ্দিষ্ট লাগে আমাৰ 25 অ'কে এয়াই আছিল প্ৰিয় বান্ধৱী প্ৰাৰ্থনা বিয়া উপলক্ষে আমি সকলো একলগ হ'লোঁ বহুত সময় এক অতিবাহিত কৰিলোঁ আৰু ভাল লগা কিছু মুহূৰ্ত আৰু কিছু ফটোগ্ৰাফ যিসকল বন্ধু বান্ধৱীয়ে এই বিয়াত উপস্থিত থাকিব নোৱাৰিলে তেখেতলোকৰ বাবে কিছু আলোকচিত্ৰ আপোনালোকৰ বাবে আগবঢ়ালোঁ আৰু খুব ভাল লাগিলে।